অতিৰিক্ত বন্ধ কৰিব লাগিব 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 সিন্ডিকেট গ্রুপ কৰ গ্রুপ কৰ গ্রুপ কৰ সিন্ডিকেট গ্রুপ কৰ গ্রুপ কৰ গ্রুপ কৰ শিৱসাগৰত বন বিভাগৰ বিৰুদ্ধে পুনৰ গৰজি উঠিল জাতীয় সংগ্ৰামী সেনা অসমে। আজি শিৱসাগৰ বন সংমণ্ডল কাৰ্যালয় ঘেৰাও কৰে জাতীয় সংগ্ৰামী সেনা অসম নামৰ সংগঠনটোৱে। শিৱসাগৰৰ জয়সাগৰ মানকটাস্থিত পহুগড়ৰ কাষৰীয়া অঞ্চল ৰূপহী পথাৰত ভালেমান দিন ধৰি দুৰ্বৃত্তৰ কবলত পৰি আহোম ৰাজত্বকালৰ অনন্য প্ৰতীক পহুগড় আৰু ৰূপহী পথাৰক দুষ্কাৰ্যৰে জে চি বি আৰু ডাম্পাৰে অবৈধ খনন কৰি ঐতিহাসিক স্থলটোক ধ্বংস কৰাৰ তীব্ৰ বিৰোধিতা কৰাৰ লগতে অনতিপলমে শিৱসাগৰ জিলাৰ বিভিন্ন প্ৰান্তত অবৈধ খনন চলাই থকা মাফিয়া চক্ৰ আশীৰ্বাদ পুষ্ট ৰাজনৈতিক নেতাৰ ভ্ৰষ্টাচাৰিতা বন্ধ কৰাৰ দাবীত প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে। শিৱসাগৰ জিলা সমিতিয়ে শিৱসাগৰত হৈ থকা অবৈধ মাটিৰ খনন, শিৱসাগৰত হৈ থকা অবৈধ শিলৰ খনন আৰু শিৱসাগৰত হৈ থকা কয়লাৰ চিণ্ডিকেট অতি শীঘ্ৰে বন্ধ কৰাৰ দাবীত আজি আমি শিৱসাগৰ জিলাৰ বন সংমণ্ডলৰ কাৰ্যালয় আমি ঘেৰাও কৰিছোঁ। এটা মূল কথাটো হৈছে যে এই কাৰ্যালয়টোৰ পৰা, এই বন বিভাগৰ কাৰ্যালয়টোৰ পৰা মাত্ৰ 3 কিলোমিটাৰ নিলগত অৰ্থাৎ ৰূপহী পথাৰত এটা চক্ৰই দিনে নিশাই অবৈধভাৱে মাটি খনন কৰি আছে। যিটো চক্ৰই বিগত সময়ত আমাৰ ঐতিহাসিক যিটো পহুগড় আছিলে, পহুগড়টোৰ কাষৰ মাটিখিনি খান্দি ঐতিহাসিক পহুগড়টোৰ প্ৰতি এই চক্ৰটোৱে ভাবুকি কঢ়িয়াই আনিছে। যিটো চক্ৰ ইতিমধ্যে জেৰেঙা পথাৰখন সম্পূৰ্ণৰূপে কাটি তেওঁলোকে তহিলং কৰিলে, এই কথাবিলাক আমাৰ স্থানীয় ৰাইজে বাৰে বাৰে বন বিভাগক অৱগত কৰিছে। আমিও বাৰে বাৰে আহি বন বিভাগৰ কথাবিলাক অৱগত কৰিছোঁ, কিন্তু বন বিভাগে আমাক কি বুলি কয়, ইয়াত বোলে ৰাজনৈতিক নেতাৰ হাত আছে, আমি একো কৰিব নোৱাৰোঁ। এটা কথা হৈছে, যদি কোনোবা ৰাজনৈতিক নেতাৰ হাত থকাৰ কাৰণেই এটা চৰকাৰী বিভাগে শিৱসাগৰত হৈ থকা দুৰ্নীতি, শিৱসাগৰত হৈ থকা অনিয়মৰ বিৰুদ্ধে একো কাম কৰিব নোৱাৰে, তেতিয়াহ'লে এই চৰকাৰী বিভাগটো কাম কি? তেতিয়াহ'লে এই চৰকাৰী বিভাগটো কাম কি? আজি বন বিভাগৰ শীৰ্ষ বিষয়া আমাৰ আগত প্ৰদীপ হাজৰিকাৰ কথা কয়। কোন হয় প্ৰদীপ হাজৰিকা আমি সুধিব বিচাৰিছোঁ। এজন বিজেপিৰ মন্ত্ৰী বিধায়ক হ'ল বুলিয়েই তেওঁ অসমৰ সম্পদসমূহ অবৈধভাৱে ধ্বংসৰ কৰাৰ অনুমতি তেওঁ ক'ত পালে? গতিকে জাতীয় সংগ্ৰামী সেনাৰ স্পষ্ট কথা, এই যি অবৈধ খনন, এই অবৈধ খনন বন্ধ হ'ব লাগিব, নহ'লে অনাগত দিনত আমি ইয়াতকৈ তীব্ৰতৰ আন্দোলনৰ কাৰ্যসূচী আমি গঢ়ি তুলিবলৈ বাধ্য হ'ম। উক্ত কাৰ্যসূচীৰ জৰিয়তে শিৱসাগৰ জিলাৰ বন সংমণ্ডল প্ৰাধিকাৰীৰ শীৰ্ষ বিষয়াক 4 দফীয়া দাবী সম্বলিত এখনি অভিযোগ পত্ৰ প্ৰদান কৰে। শূন্য সহনশীলতা নীতিৰে দুৰ্নীতি বিৰোধী অভিযানেৰে চমক সৃষ্টি কৰা চৰকাৰখনে অবৈধভাৱে খনন কাৰ্য চলাই থকা আশীৰ্বাদ পুষ্ট ৰাজনৈতিক চক্ৰ তথা ভূমাফিয়া চক্ৰ বাহিনীক নাকি লগাবলৈ সমৰ্থ হ'বনে, পৰৱৰ্তী সময়ত সেয়াহে হ'ব লক্ষণীয়। দ্বিতীয় কথাটো হৈছে যে আজি গেলেকীত পুনৰ এটা কয়লাৰ চিণ্ডিকেট চক্ৰই গা কৰি উঠিছে। যিটো চিণ্ডিকেট চক্ৰই প্ৰতিখন কয়লা ভৰ্তি তাৰ্কৰ পৰা দৈনিক 10-15 হাজাৰকৈ টকা তেওঁলোকে দাবী ধমকি দি নানা বিজেপিৰ মন্ত্ৰী বিধায়কৰ নাম কৈ তেওঁলোকে সংগ্ৰহ কৰি আছে। আজি আপোনালোকে মন কৰক, আজি খাৰচাঙৰ পৰা দৈনিক অত্যাধিক বোজন কঢ়িয়াই আপোনাৰ চোৰাং কয়লা ইতিমধ্যে সুৰেশ কোঁৱৰ বাহিনীৰ নেতৃত্বত সোণপুৰৰ বিভিন্ন ডিপুত মজুত কৰি ৰাখিছে বুলি আমি গম পাইছোঁ। গতিকে আমাৰ স্পষ্ট কথা, এই যি কয়লা চিণ্ডিকেট, এই যি অবৈধ খনন অতি শীঘ্ৰে বন্ধ হ'ব লাগিব। যদি বন্ধ নহয়, অনাগত দিনত জাতীয় সংগ্ৰামী সেনাই সমগ্ৰ অসমজুৰি কিন্তু প্ৰতিবাদী কাৰ্যসূচী হাতত ল'ব। হয়, এইটো আপোনালোকে অকল পশুগড়তে আপোনালোকে অবৈধ খনন দেখিছেনে আৰু কোনোবা অঞ্চল? চাওক, মই গোটেই কথা আনি ক'ব বিচাৰিছোঁ। আজি দুদিনমানৰ আপোনালোকে শুনিছে যে ৰাংচাই বিলখন ইতিমধ্যেই এজন ব্যক্তিয়ে ইতিমধ্যে ধ্বংসৰ গৰাহলৈ ঠেলি পঠিয়াইছে। শিৱসাগৰত বিভিন্ন এনেধৰণৰ খনন হৈ আছে, কি কাৰণে বন বিভাগে কোনো ধৰণৰ এতিয়ালৈকে ব্যৱস্থা গ্ৰহণ কৰিব পৰা নাই, সেইটো আমাৰ বন বিভাগলৈ পোনপটীয়া প্ৰশ্ন। মই গোটেই শিৱসাগৰখনৰ কথা ক'ব বিচাৰিছোঁ। গোটেই শিৱসাগৰখনৰ অবৈধ খনন হৈ আছে। এই ইমানখিনি অবৈধ খনন হৈ থকাৰ পিছতো আজি অকল আমি জাতীয় সংগ্ৰামী এনে প্ৰতিবাদ কৰিছোঁ বুলি নহয়, বিগত সময়তো বিভিন্ন দলে, দল সংগঠনে প্ৰতিবাদ কৰিছে, স্থানীয় ৰাইজে প্ৰতিবাদ কৰিছে, তাৰপিছতো বন বিভাগে কি কাৰণে কোনো ধৰণৰ বিহিত ব্যৱস্থা গ্ৰহণ কৰা নাই। ব্যুৰো ৰিপৰ্ট, নিউজ 12 অসম নৰ্থ ইষ্ট। নিউজ 12 অসম নৰ্থ ইষ্ট, যাত্ৰা আমাৰ অবিৰত,
সংকল্প অপ্রতিরোধ্য।